প্ৰবীণ ক্ৰীড়া সাংবাদিক পুলিন চন্দ্ৰ দাসৰ 103 বছৰীয়া জন্মদিবস উদযাপন গুৱাহাটীৰ ইণ্ডিয়া ক্লাবত ক্ৰীড়া সাংবাদিক সংস্থা আৰু শতবৰ্ষ উদযাপন কমিটিয়ে পালন কৰে বিশেষ কাৰ্যসূচী অনুষ্ঠিত হয় পুলিন চন্দ্ৰ দাস স্মাৰক বক্তৃতা অনুষ্ঠান বক্তৃতা প্ৰদান কৰে গুৱাহাটী উচ্চ ন্যায়ালয়ৰ প্ৰাক্তন মুখ্য ন্যায়াধীশ মুকুন্দ কাম শৰ্মাই পুলিন চন্দ্ৰ দাস এজন খেলুৱৈ আছিলে প্ৰখ্যাত খেলুৱৈ তেখেতে অসমক ৰিপ্ৰেজেণ্ট কৰিছিলে ক্ৰিকেটত ষ্টেডিয়ামখন প্ৰতিষ্ঠা কৰাত তেখেতৰ অনবদ্য কণ্ট্ৰিবিউচন আছে এজন নামজ্বলা ক্ৰীড়া সংগঠক ক্ৰীড়াবিদ ইয়াত কৰিব লগা বহুত কাম আছে সেইকাৰণে মই ছাজেষ্ট কৰিছোঁ যে পুলিন চন্দ্ৰ দাসৰ নাম অমৰ হৈ থাকিব যদি আমি এনেকুৱা ধৰণৰ কিছুমান অনুষ্ঠান কৰি তেওঁৰ নামত দি আৰু তেওঁ দেখুৱাই যোৱা ৰাস্তা আমি যদি ফ'ল' কৰোঁ বা সেই ৰাস্তাৰে আগুৱাই যাওঁ আমি নিশ্চয়কৈ ভাল এটা স্থান পাব পাৰোঁ।